আমাৰ যিহেতু গম পাইছিলে মৰিগাঁও ডিষ্ট্ৰিক্টৰ এখন ভাল খেল হোৱা কথা আছিলে, মই ভিডিঅ' আপলোড কৰিব ওলাইছিলোঁহে বেছি সময় নহ'লেই মই ডিলেট কৰিবলৈ বাধ্য হৈ গ'লোঁ, কাৰণ যিহেতু মজখনি অনুষ্ঠিত নহ'লে সকলোৱে গালি দিব বুলি মই দিছিলোঁ। আপোনালোকে বহুতে কমেণ্ট কৰি আছিলে যিহেতু মজখনি হ'বনে নহয়, কিমান ৰিপ্লাই দিম কমেণ্টত, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ সুবিধা হতে মই ভিডিঅ'টো বনাই দিলোঁ আৰু মৰিগাঁও টাউনৰ পৰা কিমান ওচৰ দূৰ হয় দেখুৱাইছিলোঁ ধুনীয়াকৈ। তো মানে মজুতখন অনুষ্ঠিত নহ'লে, তো প্ৰশাসনৰ ফালৰ পৰা অকণ বন্ধ কৰিলে, তো দাদাহঁতো ইমান কষ্ট কৰি নগাঁৱৰ পৰা আহিছিলে, তো বিক্ৰমো এটা মোৰ ৰাখিছিলে গোটেই ৰাতিটো টোপনি নাই, মানুহটো চাচোন চকু দেখিলে গম পাই নহয় হ'ল, তিনিদিন হ'ল শুব পৰা নাই, আৰু আপোনালোকৰ মহৰ যুঁজৰ ভিডিঅ' দেখাবলৈ গৈ গৈ মানে চক এটা সোমাই গৈছে মানে, আৰু যি দেখিছোঁ মহ এটা ল'বই লাগিব আৰু, এই মহ ল'ব মানে ল'ব, অহা শুক্ৰবাৰলৈ মহ এটা ল'ব, তো ধুনীয়া ধুনীয়া ভিডিঅ'সমূহ দিবহি, নন্দ ডেকা সুঁতি পোৱা ল'ব, যিহেতু নন্দ ডেকা মোৰ বুলি ক'লে সকলোৱে চিনিয়ে পায়, একদম বিখ্যাত মানে ধুনীয়াকৈ যুঁজে, এইবছৰ অকণমান কিবা অকণ দুৰ্বল হৈ আছে বাৰু, তথাপিতো আগৰ পৰা ধুনীয়া নাম আছে, মহাল ভাল যুঁজে মোৰখিনি। তো আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো যিখিনি আমাৰ মিষ্টাৰ ব্লেক আমাৰ দাদা ভাই আপলোড কৰিব যিখিনি কৰিছে, যিখিনি মোৰ আহিছিল আজি কৰিছিলে, বিক্ৰম ভাই দুই এটা কৰিছে ইমান কৰা নাই, কাৰণ যিহেতু মহৰ গঁৰাল হৈ আজি সি মানে গৈছিলে, নিজকে ৰিপ্ৰেজেণ্ট কৰিছে আজি মহৰ গঁৰাল হিচাপে, তো নিজৰ গঁৰাল নহয় হৈছে আজিৰ কাৰণে, আজিৰ কাৰণে কৈছিলে, মাতিছে খাই পৰিলে যদি অকণ গুণ বেছিকৈ কাঢ়ি দিওঁ অকণ বেয়াও হ'ব বাৰু, তথাপিতো ভাল লাগে, ধেমালি কৈছে, আমি ধেমালি কৰাটো ভাল, সদায় মানুহৰ লগত ধেমালি কৰি থাকিব লাগে, আমি দুটা ইউটিউব কৰিছোঁ এনেকুৱা নহয় যে আমি দুটা বেলেগ বেলেগ হৈ যাম, আমি দুটা একেলগতে ভিডিঅ' বনাইছিলোঁ আগতে, ধুনীয়াকৈ বনাই যাম, ভাল লাগিব, তো এনেকৈ বনাই যাম, আৰু গম পাইছিলোঁ আপোনালোকে কিমান কষ্টকৈ আমি ভিডিঅ'সমূহ বনাই গৈছিলোঁ, একে ডুমডুমীয়া শ্ব' পাইছিলোঁগৈ আপোনালোকৰ অনুৰোধত, কিমান দূৰ দূৰলৈ গৈছো নগাঁও গোটেই অঞ্চলী বাবা ঘৰ গোটেই মাৰিছিলো, লঘনে ভগনে মাৰিছিলো, কিন্তু দেই এতিয়া মই কৈছো আমি খোৱা বোৱা পোৱা নাছিলো, আমি লঘনত লঘনে গৈছিলো, আৰু যেতিয়া আমি গৈছিলো ডুমডুমীয়া চহৰ গৈছিলো, বহুত দূৰ হয় আৰু তাতে খোৱা বোৱা অকণ অসুবিধা হয়, দোকান বজাৰ অকণ পোৱা নাযায় যিহেতু চহৰৰ মাজত আপুনি গম পাইছেই কেনেকুৱা দোকান বজাৰ অসুবিধা হয়, তো তাত লঘনে লঘনে থাকি পেলাই আহিছিলো, ঘৰত আহি পেটৰ বিষ হৈ যায় মানে গেছৰ হেৰি আহি পেটৰ বিষ হৈ যায়, ভিডিঅ' বনাইছিলো আপোনালোকক যাতে দুখাব পাওঁ, কিবা এটা দুখাব পাওঁ, ছাবস্ক্ৰাইবাৰখিনি ইমানখিনি বিচাৰে, আপোনালোকে ইমানখিনি মৰম দিছিলে আমাক, ঠিক এনেদৰে যাতে এতিয়া যিসমূহ আমি ভিডিঅ' দিব পাওঁ যত্ন কৰিম, আপোনালোকৰ এনেকৈ মহৰ সম্পৰ্কে ভিডিঅ' দিম, তাৰ বাহিৰে যদি আৰু বেলেগ ভিডিঅ' দিবলৈ যত্ন কৰোঁ আপোনালোকৰ কাৰণে দুখাব বিচাৰোঁ, যাতে সকলো ভিডিঅ'ত বিক্ৰম আৰু মোৰ দাদা একদম সেইখিনিতো যাতে আপোনালোকে ছাপোৰ্ট দিয়ে, যিদৰে এতিয়া ছাপোৰ্ট দি গৈ আছে, তো ঠিক তেনেদৰে যাতে ছাপোৰ্ট দিয়ে, যিহেতু লাহে লাহে মহ যুঁজ সমাপ্ত হৈ আছে, তো আৰু বেছিদিন নাই, বেছিদিন মানে নাই শেষেই হৈছে, তো লাষ্ট বুলি আজি আহিছিলোঁ, আজিও প্ৰশাসনৰ ফালৰ পৰা বন্ধ হৈ গ'লগৈ মহ যুঁজখন নহ'লে, তো বিক্ৰমো আজি দুৰ্বল হৈছে কথা ক'ব পৰা নাই মানুহটো, তথাপিতো তাৰ পৰা অকণমান জানিব বিচাৰিম কেনেকুৱা এতিয়া অনুভৱটো, তোমাৰ অনুভৱটো মানে ভালেই হৈছিলে, বন্ধুহঁত চব আহিছে, চবৰ যাক যাক ইনভাইট কৰিছিলোঁ গোটেইখিনি আহিছে, সেইটো কাৰণে ভালেই লাগিছিলে, কিন্তু মহ যুঁজ নহ'লে, আৰু দুদিন হ'ল মানে মহ এটা ঘৰত আহিছিলে কানাইদাৰ মহটো, তো সেইটোৰ লগতে মহৰ টোপনি ক্ষতি কৰি আছিলোঁ ভালকৈ যুঁজাম বুলি, গম পাইছে নহয় টোপনি চাক কোলা পৰি আছে পাতি, কিন্তু যুঁজখন নহ'ল, বাৰু যি নহওক যুঁজ নহ'ল যদিও তথাপি মন বেয়া নাই, একো নাই, যুঁজ বহুত হৈছে আমাৰ একো নাই, আকৌ হ'ব যুঁজ হ'ব, সকলোকে লগ পাম, এই বছৰ লগ পাম, আকৌ এই বছৰ যদি পদক্ষেপ লৈ আছো, আকৌ বেলেগ এটা পদক্ষেপ ভাবি মেলি একেলগে দুটাই মিলি পেলাই ধুনীয়াকৈ পদক্ষেপ এটা লৈ ধুনীয়া একদম আপোনালোকৰ কণ্টেণ্ট এটা দিম, আপোনালোকে যাতে চাই ভাল পায়, সকলোৱে হাঁহি পুতি কৰি দিম দিয়ে, মই কিন্তু হাঁহি থাকোঁ, বহুতে কয় কি হাঁহি হাঁহি কয় নেকি, মই মানে হাঁহিয়ে থাকোঁ, মোৰ হাঁহাটো হৈ গ'ল, আমি দুখাম বাৰু, বাকী গোটেইখিনি আছে আমাৰ গোটেইখিনি মেম্বাৰখিনি দুখাম, গোটেইখিনি আহিছে, এই আণ্টিও আহিছে আজি, আণ্টি কেনেকুৱা লাগিছে আজি, গোটেইখিনি আহিছে, খুৰী কেনেকুৱা লাগিছে আজি, তোৰ ভাল লাগিছে, বিক্ৰম ভাই আমাৰ মা হয় ধুনীয়াকৈ, তোৰ তেখেতৰ একে এছ এম দেখিলে গম পায় আমাৰ, ক'ব কমেণ্টত দিব ধুনীয়াকৈ, তো হাঁহি অকণ কমিছে, যদি মইতো যুঁজি হাঁহাটো অকণ হাঁহিটো ওলালহেঁতেন, তো আজি মানে হাঁহিটো অকণ কম ওলাইছে, কাৰণ যুঁজাবলৈ নোৱাৰিলে, ইমান কষ্ট কৰি আনিছে, তথাপিতো তেতিয়া ভাল লাগিছে গোটেইখিনি আহিছে, তো দেখুৱাম বাৰু আমি ভিতৰলৈ গৈছে, এই গলিটো যদি আপোনালোকে কেতিয়াবা আহিলে বিক্ৰম যদি লগ কৰিব আহিম ভাবে কেতিয়াবালৈ, এতিয়া লগ কৰিলে পিছত ফেমাছ হৈ আহিছে লাহে লাহে, পিছলৈ সময় নাপাব পাৰে, সেনেদৰে মৰম দি যাব যাতে যিমান পাওঁ, মৰমটো মেইন, আপোনালোকৰ মৰমটো মেইন আৰু, তো ল'ৰা ফেমাছ হৈ আহি আছে, আৰু এনেকে আৰু হাঁহি ফুটিকে ভিডিঅ'সমূহ দি যাওঁ, আমাৰ গোটেই টীমটো ইয়াত আছে, গোটেইখিনি যিখিনি নগাঁৱৰ পৰা আহিছে, আজি বিক্ৰম ভাই ঘৰত গোটেই বাইকবিলাক এই গোটেইখিনি পঠিয়ে আহি আমাৰ নগাঁৱৰ পৰা আহিছে, গোটেই আমাৰ মোৰ লগতে আহিছে আমাৰ দাদা, এয়া ওচৰ আচৰিক আছে, বইনা জেঠী ওচৰ আচৰি আছে, লাষ্ট কৰিছে দুটা চাই ইফালে সিফালে চাই লাষ্ট কৰিছে, তো আমাৰ বিক্ৰম আমাৰ ভাই আছে, বিক্ৰম ভাই ঘৰলৈ আহিলে আমাৰ অপুদা, তো বহুত মৰম, আমাৰ খুৰা আছে, বিক্ৰম দাদা খুৰা আছে, তেখেতো আছে, গোটেই আমাৰ টীমটো আছে, তো আহিছে কেনেকুৱা লাগিছে, আজি ভালে লাগিছে, খুৰাহঁতে যথেষ্টখিনি কষ্ট কৰিছে দেই, কালি টোপনি ক্ষতি, কালি পুৱা মোৰটো আহিছে আপোনালোকৰ টোপনি ক্ষতি যথেষ্ট হৈছে, তো এনেদৰে আশীৰ্বাদ দিব বিক্ৰম ভাই গোটেই পৰিয়ালৰ আশীৰ্বাদ, খুৰীহঁতক লাগিছে তথাপিতো আশীৰ্বাদ দিব গোটেইখিনি যাতে সুস্বাস্থ্য হওক, খুৰাখন যিহেতু বয়স হৈছে, সেইখিনি বয়সতো যিমানখিনি কষ্ট কৰি আছে এনেদৰে থাকিব ধুনীয়াকৈ, তোৰ আশীৰ্বাদ দিব, সকলো অসমবাসী আহিছে আশীৰ্বাদ দিব যাতে ধুনীয়াকৈ থাকে,
ফুটি অকন অকন বজাই দিয়ক, একো নাই, অকণ ধুনীয়াকে বজাই দিয়ক। তোৰ এয়া মোৰ ওচৰতে মোৰ আছে, খুৰাহঁতে অকণমান বৰতাহঁতে অকণমান ধুনীয়া ইমান ধুনীয়াকে নাচিছে, সঁচাকে একদম মনোমোহা কৰিলে, একদম বহুত ভাল লাগিলে। ভাই আমাৰ বৌ আৰু একদম ভাই বৌ আছে, একদম ইমান কষ্ট কৰিলে আজি বৌ, সঁচাকে ভাল লাগিলে আজি দেই। ইমানখিনি কষ্ট কৰি দিছে, আমাৰ ঘূৰি আছে ওচৰতে, বহুত মৰমীয়াল হয় বিক্ৰমৰ লগতে, গোটেই পৰিয়ালটো গোটেই মৰমীয়াল হয়, আমাৰ গোটেই পৰিয়ালটোৱে এইখিনি হয়। আকৌ আহিম আৰু, লগ পাম, আকৌ লগ পাম, আমাৰ ঘৰলৈ ইনভাইট কৰিছোঁ, একদম যাব বিহুলৈ, ধুনীয়াকৈ খাবলৈ যাব, খুৰীহঁত যাব, খুৰা যাব, ধুনীয়াকৈ যাব, আমাৰ ঘৰ তাপতলা একদম ধুনীয়া এখন গাঁৱত ভিতৰলৈ যাব, খুৰা যাব, আপুনি যাব, ধুনীয়াকৈ ভাল লাগিলে আজি। তেওঁ বিক্ৰম ভাই একদম ধুনীয়াকৈ দি মৰম চৰম সকলো ৰাইজে দিব দেই, আশা কৰোঁ ভাল পালে ভিডিঅ' তাক ধুলি উঠাই দিছে আজি, ইমান একদম ধুনীয়া।